কামৰ কোনো হৰুবৰ নাই। যিকোনো কামৰ জৰিয়তেই আপুনি সমাজত প্ৰতিষ্ঠা হ'ব পাৰে। মাত্ৰ আপোনাৰ কামটো সমাজে গ্ৰহণ কৰা ধৰণৰ হ'ব লাগে আৰু লগতে লাগে আপোনাৰ একাগ্ৰতা। তেনে এগৰাকী ব্যক্তিক আজি আমি আপোনালোকক চিনাকি কৰাই দিম। চিনাকিৰ পূৰ্বেই কৈ থৈছোঁ, এই ব্যক্তিজনে মৰাণ জনগোষ্ঠীৰ বাবে নীৰৱে অকলেই বহু কাম কৰি গৈছে। এওঁৰ নাম ঠাকুৰ সিং চুতীয়া। বৰ্তমান সময়ত ঠাকুৰ পৰিচিত এজন কুটিৰ শিল্পী হিচাপে, কাৰণ ঠাকুৰ বাঁহ বেতৰ শিল্পৰ লগত জড়িত। মৰাণ জনগোষ্ঠীৰ হেৰাই যাব ধৰা বহু থলুৱা সামগ্ৰী নিৰ্মাণ কৰিছে তেওঁ। খেতিপথাৰত ব্যৱহৃত প্ৰতিটো সামগ্ৰীয়েই তেওঁ বাঁহ বেতৰ পৰা নিৰ্মাণ কৰিব পাৰে। কেৱল খেতিপথাৰে নহয়, এখন ঘৰত দৈনন্দিন জীৱনত প্ৰয়োজনীয় প্ৰতিটো মূল্যৱান সামগ্ৰীকে বাঁহ বেতৰ দ্বাৰা ৰূপ দিব পাৰে এইজন ঠাকুৰ সিং চুতীয়াই। ইয়াৰ জৰিয়তে তেওঁ বিগত বহু বছৰৰ পৰা মনোনিৱেশ কৰি আহিছে মৰাণ জনগোষ্ঠীৰ হেৰাই যাব ধৰা কৃষ্টি সংস্কৃতিসমূহৰ পুনৰুজ্জীৱিতৰ দিশত। ইয়াৰ জৰিয়তেই আজি এগৰাকী কুটিৰ শিল্পী হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে তেওঁ। তেখেতে নিজা প্ৰচেষ্টাৰে আপুৰুগীয়া সম্পদসমূহ চিনাকি কৰাই দিব বিচাৰিছে নতুন প্ৰজন্মক, যাৰ বাবে মৰাণ জাতীয় সংগঠনৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত তেওঁ স্বনিৰ্মিত সামগ্ৰীসমূহ প্ৰদৰ্শনীৰ ব্যৱস্থা কৰে। বৰ্তমান তেওঁ আন এক ব্যৱসায়ো আৰম্ভ কৰিছে, মঞ্চ নিৰ্মাণ, ৰবা গৃহ নিৰ্মাণৰ ব্যৱসায় জন্ম দিছে ব্যক্তিগত প্ৰচেষ্টাত। বহু ঠাইত তেওঁ মঞ্চ নিৰ্মাণ কৰি সমাদৰ লাভ কৰিবলৈও সক্ষম হৈছে। শিল্পৰ মাজেদি এখন সংগ্ৰাম কৰি গৈছে তেওঁ, যি সংগ্ৰামত তেওঁ নীৰৱে কৰি গৈছে সময়ৰ সৈতে খোজ মিলাই বহুত কাম। কেৱল কুটিৰ শিল্পই নহয়, ঠাকুৰ পৰিচিত এগৰাকী প্ৰকৃতিপ্ৰেমী হিচাপেও লাহে লাহে বিলুপ্ত হ'ব ধৰা চৰাই পুহি ৰাখিছে তেওঁ। মইনা চৰাই, ভাটৌ চৰাইৰ দৰে চৰাই ঘৰতে পুহিছে তেওঁ, যাৰ বাবে বহুতে তেওঁক প্ৰকৃতিপ্ৰেমী বুলিও জানে। প্ৰায় 60 বেগমান থলুৱা ধানৰ প্ৰজাতি তেওঁ ঘৰতে সংৰক্ষণ কৰি ৰাখিছে। এই ঠাকুৰ সিং চুতীয়া আজিৰ দিনত আপোনাৰ মোৰ বাবে যেন এক আদৰ্শ। ঠাকুৰে বুজাইছে কোলাহলৰ মাজত থাকিও কেনেকৈ নীৰৱে এখন সংগ্ৰাম চলাই নিব পাৰি। অন্যহাতেদি ঠাকুৰ সিং চুতীয়াৰ সংৰক্ষণত থকা আপুৰুগীয়া সা সঁজুলিসমূহ উপযুক্ত সংৰক্ষণৰ অভাৱত জহি খহি গৈছে। মৰাণ জনগোষ্ঠীৰ দল সংগঠন চৰকাৰে এই সা সঁজুলিসমূহ সংৰক্ষণ কৰাৰ ক্ষেত্ৰত উপযুক্ত ব্যৱস্থা কৰাৰ প্ৰয়োজনবোধ আছে। এনেই ঠাকুৰ সিং চেতিয়া বুলি কোৱা হয় নামটো, তাৰপৰা সিংটো এই মৰাণ ছাত্ৰতা এনেকৈ য'তে ত'তে প্ৰদৰ্শন থকা হয় তাতে ভৰাই দিয়া হ'ল সিং বুলি চবে মাতে। সেই সিং বুলি কাগজ পত্ৰ চাৰ্টিফিকেট চবতে এনেকৈ সিং বুলি দিয়া হ'ল। মোৰ আচল নামটো হৈছিলে আজেন ষ্টেণ্ড কান্ত ঠাকুৰ সিং চুতীয়া, নামটো এনেই শ্বৰ্ট কাটিং ঠাকুৰ চুতীয়া। তাৰপিছত আকৌ সিংটো লগাই দিলে হেৰিয়ে মৰাণ ছাত্ৰতাই এনেকৈ য'তে ত'তে অধিৱেশনত এনেকৈ প্ৰদৰ্শন দেখুৱাই থকা নাই। সেইটো কাৰণত মোৰ ঘৰ হ'ল নমতাপুং, এনেকৈ বায়েকুই বুলি কয়, মাকুমৰ পৰা মুঠতে 6 কিলোমিটাৰ ভিতৰত সোমাব লাগে। তাৰপৰা মোৰ ঘৰত আছে বৰ্তমান মোৰ মানুহজনী আৰু ল'ৰা এটা আছে, মতা ল'ৰা এটা। তাই বুলি কৈছিলে কিন্তু আজিলৈকে দিয়া নাই কাগজ পত্ৰ, গুণালে মৰাণ ছাত্ৰ এটা দিলোঁ, ফটোৰ সৈতে মাটিৰ সৈতে মুঠতে চব যি বিচাৰিলে তাক দিলোঁ, আজিলৈকে খা খবৰ আজি কেইবাবছৰ পাৰ হৈ গ'ল। এতিয়া বৰ্তমান মই কেঁচা হ'লোঁ, মুঠতে এটি বনাম বুলিছোঁ, মানুহখনে পৰ্যটক মানুহ আহে। এতিয়া আমাৰ অসমৰ নহয়, বাহিৰত দিল্লী কলকাতা মানুহ আহে, সিহঁতে চাবলৈ হ'লোঁ এটি বনাই দিম বুলি ভাবিছোঁ। এতিয়া কি হয় যদি ভালে কুশলে থয়, সেনেকৈ এটি বনাম বুলি ভাবিছোঁ এবছৰ।